কবিতাৰ শিৰোনাম JDSG কলেজৰ মোৰ চৰাইজনী। কবি মাধুৰ্য বৰা, আবৃত্তিকাৰ হীৰক জ্যোতি ডেকা। তোমাৰ হাঁহি যেন ৰামধেনুৰ ৭টা ৰং, মোৰ মন মন্দিৰৰ ফুলনিত ফুলি থকা পাৰিজাত। মোৰ হৃদয়ৰ ৰাণী, সপোনত আহি কিয় কৰা মোক আমনি? বৰষুণ দিলে আকাশলৈ চাওঁ, কিজানি ডাৱৰৰ মাজত তোমাক দেখা পাওঁ। JDSG কলেজৰ মোৰ চৰাইজনী, তোমাক লগ পোৱা দিনাই বৰষুণ দিয়ে, এয়াই নি প্ৰেমৰ বৰষুণ। এবাৰ হাঁহি দিয়া না জানজনী, তুমি জোনাক মোৰ জীৱনৰ, তুমি সপোন মোৰ হৃদয়ৰ, তুমি মোৰ সঁচা ভাল পোৱা, তুমি এটা ধুনীয়া সপোন। মোৰ অন্ধকাৰ জীৱনৰ তুমি পূৰ্ণিমাৰ জোন, এবাৰ মাতানা মোক জান বুলি। মোৰ চৰাইজনীও, বুকুৰ মাজত ৰুইছো মই বকুলৰ পুলি, জিৰণি ল'বানে তুমি? এবাৰ হাঁহি দিয়া না জানজনী, বৰষুণ দিছে জানা, তোমালৈ মনত পৰিছে, মন গৈছে তোমাৰ কাষলৈ উৰি যাবলৈ। JDSG কলেজৰ হাঁহি থকা ছোৱালীজনী। ধন্যবাদ। ৰাতিৰ ৰাগী নিশা নিশা, শূন্যতাৰ গিলাচত বাকি দিয়ে তুমি দিয়া দুখবোৰ, পিজাম এঢোক এঢোককৈ সকলোবোৰ। তোমাৰ বাবে হয়তো কাছৰ গিলাচৰ সেইবোৰ ৰঙীন মদিৰা খাম, খালে হেনো দুখবোৰ কপাহী।